ভাৰতৰ উপৰাষ্ট্ৰপতিৰ প্ৰস্তাৱ দিয়া হৈছিল তেওঁ। দেশৰ সৰ্বোচ্চ পদ তেওঁ গ্ৰহণ নকৰিলে। কোন সেইগৰাকী মুছলমান ব্যক্তি? তেওঁৱেই হৈছে ৰাজপৰিয়ালৰ মকৰম জাহ বাহাদুৰ। ভাৰতত শিক্ষা গ্ৰহণ কৰাৰ পাছত তেওঁ পাছলৈ উচ্চ শিক্ষাৰ বাবে ইংলেণ্ড আৰু লণ্ডনলৈ যায়। বিদেশত শিক্ষা গ্ৰহণ কৰি তেওঁ এসময়ত উভতি আহে ভাৰতলৈ। জানিবলৈ পোৱা মতে তেওঁ ভাৰতৰ প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৰ খুবেই ঘনিষ্ঠ বন্ধু আছিল। 14 জানুৱাৰী 2023ত শেষ নিশ্বাস ত্যাগ কৰে মকৰম জাহ বাহাদুৰে। পিছে তেওঁৰ পূৰ্বপুৰুষসকল আছিল ৰাজপৰিয়ালৰ। ব্ৰিটিছ শাসনকালত তেওঁৰ পিতৃ আছিল ৰাজকীয় ৰাজ্য হায়দৰাবাদৰ অন্তিমগৰাকী শাসক তথা নিজাম, নাম মীৰ ওছমান আলী খান আছফ জাহ সপ্তম, আৰু তেওঁৰেই পুত্ৰ হৈছে মকৰম জাহ বাহাদুৰ। প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ শাসনকালত মকৰম জাহক ভাৰতৰ উপৰাষ্ট্ৰপতি পদৰ প্ৰস্তাৱো দিয়া হৈছিল। ৰাজপৰিয়ালে নিশ্চিত কৰে যে শ্ৰীমতী ইন্দিৰা গান্ধীয়ে অষ্টম নিজামক উপৰাষ্ট্ৰপতিৰ পদৰ লগতে তেওঁক ভাৰতত থাকিবলৈ আহ্বান জনাইছিল, কিন্তু তেওঁ সেই পদ অস্বীকাৰ কৰে। মকৰম জাহ বাহাদুৰে UK, অষ্ট্ৰেলিয়া আৰু তুৰস্কৰ দৰে বিভিন্ন দেশত থকা সময়তো হায়দৰাবাদৰ সৈতে এক সম্পৰ্ক বজাই ৰাখিছিল। মাজে সময়ে হায়দৰাবাদ ভ্ৰমণ কৰিছিল। ভাৰতৰ প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৰ শাসনকালত তেওঁ আছিল দেশৰ বিশেষ দূতৰ দায়িত্বত। প্ৰধানমন্ত্ৰীৰ বিশেষ দূত হিচাপে দায়িত্ব পালন কৰিছিল তেওঁ, আৰু এবাৰ ভাৰতৰ হৈ বিশেষ দূত হিচাপে ইৰাকলৈও যায়। আন কোনো মুছলমান বা আৰৱ দেশ তেওঁ ভ্ৰমণ কৰা নাছিল বুলিও প্ৰকাশ পায়। তেওঁৰ পিতৃৰ দৰে মকৰম জাহ বাহাদুৰ 1980ৰ দশকলৈকে ভাৰতৰ আটাইতকৈ ধনী ব্যক্তি হিচাপে অক্ষুণ্ণ আছিল। নিউজ ডেস্ক টাইমি। Once in a lifetime musical extravaganza. The one and only A.R. Rahman. Concert for Peace. 1st of February 2023. At ACA Stadium, Barsapara, Guwahati. Tickets now available on Book My Show and Paytm Insider.